नमस्कार बंधुसकल, मैं सिद्धार्थ शंकर कलिता आरु एटा नतुन भिडिओ लै मै मोर चेनेल सिद्धार्थ शंकर कलिता लै आपोनालोकक आदरणी जनाइछो। बंधुसकल, सचाकै एइ बर्षटो गाहरी खेतियकसकलर कारणे अति अभिशप्त बर्ष हिसाबे परिगणित होइछे। मै जेतियार परा गाहरी खेती करिबोलै लैछिलो तेतियार परा एनेकुवा बेया दिनर मोर सम्मुखीन हुआ नाइ। लकडाउनो गैछिल इयार आगते, किन्तु लकडाउनतो इमान बेया दिन चला नाछिल। गतिके एतिया जि देखिछो जिसकल गाहरी खेतियक फेटेनार गाहरी बिक्री कर जथेष असुविधार सम्मुखीन हो जिस बेपारिये फार्मर फेटेनार गाहरी क्रय कर दाम दी खोजा ना 140 टका 150 टका प्रति केजित फेटेनार गाहरी क्रय विचार से। गति के गरिष्ठ संख्यक गाहरी खेतियक जीतु कमार्सियल फीड यूज कर कमार्सियल फीड यूज कर फेटेनार गाहरी आसल इन कम दाम दी नारे आसल दाना खर्च तो नलबग যদি তেনেকে দিয়া যায়। গতিকে এই কথাটোৱে যথেষ্ট বিমূৰত পেলাইছে। আৰু আজি বেছ কিছুদিন আগতে গাহৰি পোৱালি বিক্ৰী বহু ফাৰ্মাৰে কৰিব পৰা নাছিলে। বহুকেইজন ফাৰ্মাৰৰ ফাৰ্মত হহ গাহৰি পোৱালি ভৰ্তি হৈ আছিল, তেওঁলোকৰ মাৰ্কেট নাই, বজাৰ নাই, তেওঁলোকে বিক্ৰী কৰিব পৰা নাছিলে। ফলত কি হৈছে, তেওঁলোকে দানা খুৱাই ৰখাতকৈ কোনো কোনো গাহৰি খেতিয়কক তেওঁলোকে বিনামূলীয়াকৈ পোৱালি দি দিবলগীয়া হৈছিল। এনেকুৱা পৰ্যায় হৈছে, ইমান বেয়া দিন গাহৰি ক্ষেত্ৰত বা গাহৰি খেতিয়কসকলৰ বাবে আহিছে। গতিকে এই গোটেই কথাটো হ'ল যে আফ্ৰিকান সোৱাইন ফিভাৰৰ কাৰণে আচলতে এই এনেধৰণে গাহৰি বজাৰ বেয়া হৈছে। আমি আফ্ৰিকান সোৱাইন ফিভাৰ এতিয়াও অসমত কিছু কোনো কোনো অঞ্চলত ভয়ংকৰ ৰূপ ধাৰণ কৰি আছে। ইয়াৰ কেইটামান কথা মই আগৰ ভিডিঅ'টো এই কথাবোৰ কৈ আহিছিলোঁ যে আচলতে আমি নিজে সাৱধান নহ'লে এই আফ্ৰিকান সোৱাইন ফিভাৰ অসমৰ পৰা নিৰ্মূল কৰাটো সম্ভৱ নহ'ব। গতিকে ঠিক তেনেকুৱাই হ'ল যে যিসকলৰ ফাৰ্মত আচলতে গাহৰি মৃত্যুমুখত পৰে, অস্বাভাৱিক ৰোগত গাহৰি মৃত্যুমুখত পৰে বা ঠিক তেনেকুৱা ASF সদৃশ ৰোগত মৃত্যুমুখত পৰে, তেতিয়া কি কৰে তেওঁলোকে, কোনো কথা নাই, তেওঁলোকে গাহৰিবোৰ বিক্ৰী কৰি দিয়া। বিক্ৰী কৰি দিয়াৰ ফলত সেই গাহৰিৰ পৰা যিসকলে গাহৰি মাংস ক্ৰয় কৰে তেওঁলোকৰ দ্বাৰা এই বেমাৰটো বিভিন্ন অঞ্চললৈ ট্ৰেভেল কৰে। গতিকে এনেধৰণে যদি হয়, আপোনালোকৰ ফাৰ্মত যদি আপোনালোকৰ গাহৰি ASF সদৃশ ৰোগত মৃত্যু হয়, ততাতৈয়াকৈ আপোনালোকে আচলতে ভেটেনেৰি ডিপাৰ্টমেণ্টৰ সৈতে যোগাযোগ কৰিব লাগে। মই আগৰ বহুকেইটা ভিডিঅ'ত এই কথাটো কৈ আহিছোঁ যে ভেটেনেৰি ডিপাৰ্টমেণ্টৰ সৈতে যোগাযোগ কৰি আপোনালোকে তাৰ পৰা ব্লাড চেম্পল আৰু কোষৰ যিটো চেম্পল মঙহৰ টুকুৰা, ঠিক তেনেকুৱা ধৰণৰ চেম্পল আপোনালোকে ভেটেনেৰি ডিপাৰ্টমেণ্টক মানুহে লৈ যাবলৈ দিব লাগে। আৰু সেয়া পৰীক্ষা কৰি যদি ASF পজিটিভ ওলায় তেতিয়াহ'লে আপোনালোকে চৰকাৰী কম্পেনচেশ্যন পাবলৈ সক্ষম হ'ব। যিখিনি ক্ষতিপূৰণ চৰকাৰে ঘোষণা কৰিছে সেই ক্ষতিপূৰণখিনি আপুনি তেতিয়াহে পাবলৈ সক্ষম হ'ব। যদি আপোনালোকে গাহৰিবোৰ এনেকৈ বিক্ৰী কৰি দিয়ে, গাহৰিবোৰ বিক্ৰী কৰি দিয়াৰ ফলত কি হ'ব, এই বেমাৰটো চাৰিওফালে খিচৰতি হৈ যাব আৰু চাৰিওফালে ট্ৰেভেল কৰিবলৈ লগত, তেতিয়া আপুনি আৰু কেতিয়াও গাহৰি ফাৰ্ম খুলিব নোৱাৰে। যদি অসমৰ পৰা ASF আমি নিৰ্মূল কৰিব নোৱাৰোঁ, অসমত গাহৰি উদ্যোগ কেতিয়াও ঠন ধৰি নুঠে। গতিকে আপোনালোকে কেইটামান পইচাৰ কাৰণে এই কথাটো কেতিয়াও নাভাবিব যে গাহৰি যদি তেনেকুৱা ASF সদৃশ ৰোগত মৃত্যু হৈছে তেতিয়াহ'লে বিক্ৰী কৰি দিয়াৰ কথাটো, এই কথাটো কেতিয়াও নাভাবিব। এই কথাটো যদি আপোনালোকে ভাবে, ভৱিষ্যতে আপোনালোকে গাহৰি ফাৰ্ম কেতিয়াও কৰিব নোৱাৰিব, কাৰণ আকৌ সেই বেমাৰটো আপোনাৰ ফাৰ্মলৈ ট্ৰেভেল কৰিব। যেতিয়া আপুনি আকৌ এই ASF গাহৰি মৃত্যু হোৱাৰ পিছত অন্ততঃ ছমাহ বিৰতিৰ মূৰত যেতিয়া আপুনি আকৌ ফাৰ্মত গাহৰি সোমোৱাব, সেই বেমাৰটো পুনৰ আহি আপোনাৰ ফাৰ্মত ট্ৰেভেল কৰিব। গতিকে তেতিয়া আকৌ একেই অৱস্থা হ'ব। গতিকে আপোনালোকৰ ফাৰ্মত যদি তেনেকৈ গাহৰিৰ মৃত্যু হৈছে, লগে লগে আপোনালোকে ভেটেনেৰি ডিপাৰ্টমেণ্টৰ লগত যোগাযোগ কৰক। আপোনালোকৰ নিকটৱৰ্তী যিখন ভেটেনেৰি হস্পিটেল সেইখনৰ লগত যোগাযোগ কৰক। আপোনালোকে এক প্ৰকাৰ জোৰ জবৰদস্তি সেই যিজন ভেটেনেৰি বিষয়া ডক্টৰ তেখেতক আনি আপোনালোকৰ ফাৰ্মৰ পৰা চেম্পল কালেক্ট কৰিবলৈ, নমুনা সংগ্ৰহ কৰিবলৈ আপোনালোকে দিয়াৰ ব্যৱস্থা কৰক। আৰু এটা কথা এইখিনিতে কওঁ যে আচলতে গাহৰিৰ পালকসকলৰ বাবে এটা ভাল খবৰেই হ'ব আহি আছে যে আচলতে নৱেম্বৰৰ পৰা গাহৰি বজাৰ ভাল হোৱাৰ এটা আশা আমি দেখিবলৈ পাইছোঁ। গতিকে যিসকলে আচলতে ফেটেনাৰ গাহৰিসমূহ যিসকল ফাৰ্মত আছে এতিয়া, তেওঁলোকে এতিয়াই বিক্ৰী কৰিব নালাগে। অন্ততঃ নৱেম্বৰৰ মাজভাগলৈকে আপোনালোকে যদি পাৰে ৰাখি দিয়াৰ ব্যৱস্থাটো কৰক, কাৰণ নৱেম্বৰৰ মাজভাগত গাহৰিৰ দাম বৃদ্ধি হ'ব। গতিকে গাহৰি মাংসৰ দাম বৃদ্ধি হোৱাৰ লগে লগে আপোনালোকে ফেটেনাৰ গাহৰিখিনি অন্ততঃ 200-220 এনেকুৱা ধৰণৰ ৰেটত আপোনালোকে বিক্ৰী কৰিবলৈ সক্ষম হ'ব। গতিকে আপোনালোকে এতিয়াই খুব বেছি
আচলতে আপোনালোকে বিক্ৰী কৰাৰ কথাটো নাভাবিব, কাৰণ এতিয়া দাম অতি কম হৈ আছে আৰু এই যিসকল বেপাৰী সেইসকলে আচলতে ইচ্ছাকৃতভাৱে আপোনালোকক দাম দিব খোজা নাই, কাৰণ তেওঁলোকে বেমাৰটো হৈ থাকিলে তেওঁলোকে ভাল পায়, কম দামত গাহৰি কালেক্ট কৰিব পাৰে। আৰু কোনো কোনো অঞ্চলত বেপাৰীয়ে এনেকুৱা কথাও কৈছেগৈ যে আচলতে গাহৰিৰ অতি বেমাৰ হৈছে আৰু আপুনি বিক্ৰী কৰিব নোৱাৰিব, আধামূলীয়াকৈ হ'লেও আমাক দি দিয়ক, নহ'লে আপোনাৰ ভীষণ লছ হ'ব। গতিকে এনেধৰণৰ কিছু কোনো কোনো বেপাৰীয়ে ফাৰ্মাৰসকলক কৈ গাহৰিসমূহ আধামূলীয়াকৈ তেওঁলোকৰ পৰা ক্ৰয় কৰি লৈ গৈছে, ফলত কি হয় ফাৰ্মাৰজনৰ লোকচানৰ সন্মুখীন হৈছে। গতিকে আপোনালোকে কিছুদিন ৰৈ দিয়ক, অন্ততঃ নৱেম্বৰৰ মাজভাগলৈকে আপোনালোকে ৰৈ দিয়ক, আৰু তেতিয়া ফেতনাসমূহ বিক্ৰী কৰিব, তেতিয়া অন্ততঃ আপুনি এটা উচিত মূল্য পাবলৈ সক্ষম হ'ব। বন্ধুসকল, এই কাৰ্বি আংলঙৰ যিসকল গাহৰি খেতিয়ক বন্ধু আছে তেখেতসকলক মই কৈছোঁ যে কাৰ্বি আংলঙত এই আফ্ৰিকান চুৱাইন ফিভাৰ সদৃশ ৰোগত যথেষ্ট সংখ্যক গাহৰিৰ মৃত্যু হৈছে। এজন মোৰ গাহৰি খেতিয়ক বন্ধু মনোজ শইকীয়া, তেখেত আচলতে NSD পাছ আউট, তেখেত নাট্যকৰ্মী, তেখেতে আচলতে এই সকলোবোৰ বাদ দি তেখেতে গাহৰি পালনেৰে নিজকে স্বাৱলম্বী কৰি তোলাৰ এটা সপোন দেখিছিল। তেখেতৰ যথেষ্ট সংখ্যক গাহৰি আছিল ফাৰ্মখনত, গতিকে সেই গোটেই গাহৰিখিনি আফ্ৰিকান চুৱাইন ফিভাৰ সদৃশ ৰোগত ইতিমধ্যে মৃত্যু ঘটিছে। গতিকে যিসকল আচলতে কাৰ্বি আংলং জিলাত, তেখেতৰ বকলীয়া ঘাটত ঘৰ, গতিকে বকলীয়া ঘাটৰ নিকটৱৰ্তী অঞ্চলৰ যিসকল গাহৰি খেতিয়ক বন্ধু আছে তেখেতসকল অলপ সাৱধানে থাকক, সেই অঞ্চলত আফ্ৰিকান চুৱাইন ফিভাৰ এটা সংহাৰী ৰূপ ধাৰণ কৰিছে। গতিকে যিমান পাৰে আপোনালোক সচেতন হৈ থাকক, ফাৰ্মত চেনিটাইজ কৰি ৰাখক, লাইমিং কৰি ৰাখক। মই এই প্ৰত্যেকটো ভিডিঅ'তে এই কথাবোৰ ক'বলৈ চেষ্টা কৰি আছোঁ, আৰু এই বেমাৰটো যদি আমাৰ অসমৰ পৰা নিৰ্মূল কৰিব নোৱাৰোঁ তেতিয়াহ'লে আমি আমাৰ অসমত গাহৰি উদ্যোগটো কেতিয়াও আচলতে ঠন ধৰি নুঠিব। আৰু বহিৰাজ্যৰ পৰা এইবাৰ আমি আগতে কৈছোঁৱেই যে বহিৰাজ্যৰ যিবোৰ ট্ৰাকসমূহ, গাহৰি ট্ৰাকসমূহ অসমত সোমাই আছিল, সেই ট্ৰাকসমূহৰ পৰাই আকৌ ASF বহিৰাজ্যৰ পৰা অসমলৈ ট্ৰেভেল কৰিলে। গতিকে ঠিক এনেধৰণে আমি যদি আচলতে সঠিক পদক্ষেপ ল'ব নোৱাৰোঁ তেতিয়াহ'লে ASF অসমৰ পৰা নিৰ্মূল কেতিয়াও নহ'ব। এই ক্ষেত্ৰত গাহৰি পালক সংস্থাই কিছু পদক্ষেপ নিশ্চয় ল'ব, তেখেতসকলে যথেষ্ট এই ক্ষেত্ৰত চিন্তা চৰ্চা কৰি আছে বুলি আমাক আচলতে জনাইছে। গতিকে আমি পৰৱৰ্তী সময়ত কি হয় বা কেনেকৈ কি ধৰণে আমি এই বিষয়ে চিন্তা কৰে সদৌ অসম গাহৰি পালক সংস্থাই, সেই সম্পৰ্কে অৱগত হ'লে এই এটা ভিডিঅ'ৰ জৰিয়তে আপোনালোকক জনাবলৈ চেষ্টা কৰিম। আৰু এইখিনিতে আৰু এটা কথা কওঁ যে আজি মই যোৱাটো ভিডিঅ'ত কৈছিলোঁ যে আমাৰ যিটো নিয়মীয়া প্ৰশ্ন উত্তৰ শিতান সংবিধান, সেই সংবিধানটো পৰৱৰ্তী ভিডিঅ'ৰ পৰা লৈ আহিম। কিন্তু আজি বিশেষ ব্যস্ত থাকিবলগীয়া হোৱাৰ বাবে আজি এই সংবিধান শিতানটো লৈ আহিব নোৱাৰিলোঁ। আমি পৰৱৰ্তী ভিডিঅ'ৰ পৰা আমাৰ যিটো নিয়মীয়া প্ৰশ্ন উত্তৰ শিতান আছিল সংবিধান, সেই সংবিধান লৈ আহিবলৈ চেষ্টা কৰিম। গতিকে বন্ধুসকল, ভিডিঅ'টো আৰু দীঘলীয়া নকৰোঁ, ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট কৰি জনাবচোন। যদি ভাল পালে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু এটা নতুন ভিডিঅ' লৈ আকৌ আপোনালোকৰ ওচৰলৈ আহিম। ধন্যবাদ।